নমস্কাৰ আৰু সুপ্ৰভাত মাই নিউজ এনিৰ প্ৰভাতী বাৰ্তালৈ মই ধৰিত্ৰী আপোনালোক সকলোকে স্বাগতম জনাইছো। আজি আমি কথা পাতিম মানসিক উদ্বিগ্নতাৰ বিষয়ে। উদ্বিগ্নতা কি জানেনে? মানসিক উদ্বিগ্নতা আমি সহজতে শুনি থকা এটা ইংৰাজী শব্দ হৈছে এনজাইটি। এই এনজাইটি অস্বস্তি আৰু দুশ্চিন্তাৰ সৈতে জড়িত অপ্ৰীতিকৰ অনুভূতি। আপাতত সাধাৰণ পৰিস্থিতিয়ে আত্মপ্ৰসূত চিন্তাৰে অকেন্দ্ৰীভূত আৰু অতি প্ৰতিক্ৰিয়াশীল ত্ৰাসগ্ৰস্ত আৰু ৰূপ দিয়াকে সাধাৰণতে মানসিকভাৱে উদ্বিগ্ন অৱস্থা হিচাপে চিহ্নিত কৰা হয়। গতিকে আজি আমি জানো আহকচোন উদ্বিগ্নতাৰ বিষয়ে। উদ্বিগ্নতা আমি সহজতে শুনা এটা শব্দ এনজাইটি, মনোজগতৰ অস্থিৰতাৰ জৰিয়তে দেখা দিয়া এক বিশেষ অপ্ৰীতিকৰ আৰু অনাকাংক্ষিত আৱেগিক প্ৰাৱস্থা। মানসিক উদ্বিগ্নতা সাধাৰণতে স্নায়ুবিক বিৱশতাৰ আচৰণ, যেনে উচ পিচনি, লৰা থপৰাকৈ অগা পিছা কৰা, স্বেচ্ছা প্ৰবৃত্তি বা ছোমাটিক উদ্বেগ আৰু অপ্ৰত্যাশিত পৰিস্থিতি বা ঘটনাৰ সম্পৰ্কে অস্থিৰ ৰোমন্থন বা পূৰ্বানুমান ইত্যাদিৰ সৈতে সম্পৃক্ত। স্বেচ্ছা প্ৰবৃত্ত স্নায়ুতন্ত্ৰ প্ৰান্তীয় স্নায়ুতন্ত্ৰৰ এক অংশ, যি ঐচ্ছিক পেশীসমূহৰ মাধ্যমেৰে শৰীৰত লৰচৰ কৰা স্বতঃপ্ৰবৃত্ত ক্ৰিয়াসমূহ নিয়ন্ত্ৰণ কৰে। আৰু স্বেচ্ছা প্ৰবৃত্ত বা ছোমাটিক উদ্বেগ হৈছে এইসমূহৰ লগত জড়িত উদ্বেগ। ই মূলতঃ ভৱিষ্যত ব্যয় কোনো ঘটনাৰ সম্পৰ্কে পূৰ্বানুমানৰ জৰিয়তে সৃষ্ট অস্বস্তিকৰ আৰু অস্থিৰ মনোৱস্থা বা মানসিক সন্ত্ৰস্ততাৰ সৈতে জড়িত। উদ্বিগ্নতা অস্বস্তি আৰু দুশ্চিন্তাৰ সৈতে জড়িত অপ্ৰীতিকৰ অনুভূতি। আপাতত সাধাৰণ পৰিস্থিতিকেই আত্মপ্ৰসূত চিন্তাৰে অকেন্দ্ৰীভূত আৰু অতি প্ৰতিক্ৰিয়াশীল ত্ৰাসগ্ৰস্ত ৰূপ দিয়াকেই সাধাৰণতে মানসিকভাৱে উদ্বিগ্ন অৱস্থা হিচাপে চিহ্নিত কৰা হয়। উদ্বিগ্নতাৰ সৈতে প্ৰায়েই পেশীজনিত উত্তেজনা, অস্থিৰতা, ক্লান্তি আৰু মনোযোগহীনতাৰ সমস্যা সম্পৃক্ত হৈ থাকে। উদ্বিগ্নতা প্ৰীতিগ্ৰস্ততাৰ সৈতে ঘনিষ্ঠভাৱে জড়িত। প্ৰীতিগ্ৰস্ততা বাস্তৱ আৰু অনুধাৱিত তাৎক্ষণিক বিপদৰ ভাবুকি বা উৎসৱৰ সৈতে জড়িত। আৰু উদ্বিগ্নতা ভৱিষ্যতৰ কোনো উপাদানৰ পৰা প্ৰত্যাশিত বিপদ বা সংখ্যাৰ পৰা উদ্ভৱ। উদ্বেগগ্ৰস্ত ব্যক্তিয়ে সাধাৰণতে অতীতৰ উদ্বিগ্নতা উদ্বুদ্ধকাৰী পৰিস্থিতিৰ পৰা আঁতৰি থাকিব খোজে। উদ্বেগজনিত ব্যাধিসমূহ বিকাশগতভাৱে স্বাভাৱিক ভয়ৰ সৈতে সম্পৃক্ত উদ্বিগ্নতাৰ পৰা পৃথক। এই ব্যাধিগত উপসৰ্গসমূহ অৰ্থাৎ ভয় বা উদ্বিগ্নতা বিকাশৰ উপযুক্ত সময়কালৰ বাহিৰতো অতিৰিক্ত বা দীৰ্ঘ সময় ধৰি বৰ্তি থাকে। অত্যাধিক মানসিক চাপৰ ফলস্বৰূপে মাহ ধৰি বা কেতিয়াবা ততোধিক সৃষ্ট এইবিলাক উপসৰ্গ কোনো কাৰণজনিত সাময়িক বা ক্ষণস্থায়ী ভয় বা উদ্বিগ্নতাৰ পৰাও পৃথক আৰু সাধাৰণতে ছমাহ বা তাতোকৈ বেছিদিন ধৰি থাকে। উল্লেখ্য যে উদ্বিগ্নতাৰ ব্যাধিৰ নিৰূপণৰ বাবে সময়ৰ এই অনুমাপক নমনীয় আৰু ই এক সাধাৰণ নিৰ্দেশক মাপকাঠিহে। বিশেষত শিশুসকলৰ ক্ষেত্ৰত উপসৰ্গৰ স্থিতিকাল সাধাৰণতে সংক্ষিপ্ত হয়। আমি আপোনালোকক পৰৱৰ্তী সময়ত উদ্বিগ্নতাৰ পৰা কেনেকৈ উপশম পাব আৰু ইয়াৰ লক্ষণসমূহৰ বিষয়ে জনাম।